সোতৰ বছৰ তেখেতসকলে যেতিয়া ৰুলিঙত আছিলে সেই সময়ত বহুত সময়ত কাউন্সিলৰ পাৱাৰটো তেখেতসকলে মিছইউজ কৰিছে আৰু ভালভাৱে ব্যৱহাৰ কৰা নাই, বহুত সময়ত সঠিকভাৱে কামবিলাক কৰা নাই, এইটো দেখিবলৈ পাইছোঁ। 11টা কাউন্সিল ছেশ্যনত তেখেতসকলৰ বছ হাগ্ৰামা মহিলাৰী ডাঙৰীয়া এটেণ্ড নাই। আজি আমাৰ এদিনীয়া এছেম্বলি ছেশ্যন হৈছিলে, বিশেষকৈ আমাৰ এটা ছাপ্লিমেণ্টেৰী বিল এটা এখনি আছিলে হেল্ডৰ, তো এইটো লগত কানেক্ট কৰি পেলাই আজি এদিনীয়া ছেশ্যন আমি বহিছোঁ। আৰু আমাৰ কাউন্সিলৰ ছেক্ৰেটাৰিয়েটত আৰু এছেম্বলিত যিসকল আমাৰ এমপ্লয়ী আছে তেখেতসকলৰ হেল্থ ৰিএম্বাৰ্চমেণ্টৰ কাৰণে এটা বিল আজি আমি পাছ কৰি লৈছোঁ। তেখেতসকলে যাতে কোনো কাৰণত বেমাৰ আজাৰ হ'লে অসুবিধাত পৰিব নোৱাৰে, আৰু বহুতে বহুত সময়ত অসুবিধাত পৰে। আৰু ইয়াত কিছুমান ফিক্সড পে এমপ্লয়ীও আছে, তেখেতসকলে যেতিয়ালৈকে আমাৰ চৰকাৰত কাম কৰি থাকিব তেতিয়ালৈকে তেখেতসকলক হেল্থ প্ৰব্লেম হ'লে যাতে আমি ছাপোৰ্ট কৰিব পাৰোঁ, ইয়াৰ কাৰণে এই বিলটো আমি অনা হৈছে। আৰু ইয়াৰ লগতে কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াত অপজিশ্যনে আনিছিলে, কিন্তু আমি এই প্ৰশ্নবিলাকৰ ৰিপ্লাই দিয়াৰ সময়তে তেখেতসকলে ৱাক আউট কৰিছে। আৰু মই যিটো দেখিলোঁ এইটো বহুত আনফৰ্চুনেট হয় আমাৰ কাউন্সিলৰ কাৰণে। 17 বছৰ তেখেতসকলে যেতিয়া ৰুলিঙত আছিলে সেই সময়ত বহুত সময়ত কাউন্সিলৰ পাৱাৰটো তেখেতসকলে মিছইউজ কৰিছে আৰু ভালভাৱে ব্যৱহাৰ কৰা নাই, বহুত সময়ত সঠিকভাৱে কামবিলাক কৰা নাই, এইটো দেখিবলৈ পাইছোঁ। আৰু আজি খুব আনফৰ্চুনেটলি ক'ব লাগিব যে প্ৰায় 11টা আমাৰ কাউন্সিল ছেশ্যন হৈ গ'ল, 11টা কাউন্সিল ছেশ্যনত তেখেতসকলৰ বছ হাগ্ৰামা মহিলাৰী ডাঙৰীয়া এটেণ্ড নাই। আৰু মেক্সিমাম যিবিলাক কাউন্সিল ছেশ্যনবিলাক হয় তাত বি টি আৰ অঞ্চলৰ 35 লাখ জনসাধাৰণৰ গুৰুত্বপূৰ্ণ ডিছকাশ্যনবিলাক এজেণ্ডাবিলাক ৰখা হয়, কিন্তু তেখেতসকলে ইয়াৰ পৰা ৱাক আউট কৰে। তো আজি ইয়াত যিটো তেখেতসকলৰ অপজিশ্যনেল ৰোল থাকিব লাগিছিলে সেইটো জিৰ' হৈ গ'ল। আৰু আজিও তেখেতসকলে এটা এটা এজেণ্ডা দাবী কৰিছে আহি পেলাই, যিটো নেকি কাউন্সিলৰ মেটাৰ নহয় না এছেম্বলিৰ মেটাৰ হয়, এইটো এইটো এছেম্বলিৰো মেটাৰ নহয় কাউন্সিলৰো মেটাৰ নহয়, এইটো ইলেকশ্যন কমিশ্যনৰ এটা মেটাৰ হয় য'ত অসমত ডিলিমিটেশ্যন হৈ আছে। এই ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো লৈ পেলাই তেখেতসকলে আন্দোলন কৰিছে বা বিভিন্ন প্ৰগ্ৰাম লৈছে, আৰু আজি তেখেতসকলে আহি পেলাই সদনত এই কথাটো মানে আমাৰ এজেণ্ডাত নাই কিন্তু তেখেতসকলে এইটোক লৈ পেলাই ৱাক আউট কৰিছে, ইণ্টেনশ্যনেলি এইটো কৰিছে। কাৰণ এইটো এজেণ্ডাৰ বাহিৰেও আৰু বহুত গুৰুত্বপূৰ্ণ এজেণ্ডা আছিলে, কুৱেশ্যন এনচাৰ আছিলে, যিসকল যিবিলাক কুৱেশ্যন এনচাৰটো আমাৰ অঞ্চলৰ মানৱ সম্পদ উন্নয়নৰ কাৰণে, আমাৰ অঞ্চলৰ শিক্ষা উন্নয়নৰ কাৰণে, আমাৰ অঞ্চলৰ এগ্ৰিকালচাৰ উন্নয়নৰ কাৰণে বিভিন্ন প্ৰশ্নবিলাক আছিলে, কিন্তু সেইবিলাকত তেখেতসকলে এটেণ্ড নকৰিলে। ডিলিমিটেশ্যনক লৈ পেলাই তেখেতসকলে বি টি চি অঞ্চলৰ ৰাইজক বিপথে পৰিচালনা কৰিব বিচাৰিছে বহুত সময়ত, আৰু আননেচেচাৰী কিছুমান কথা কৈ পেলাই তেখেতসকলে পলিটিকেল লাভ ল'ব বিচাৰিছে, ইয়াৰ বাহিৰে একো নহয়। স্পষ্ট কথাটো ক'বলৈ গ'লে তেখেতসকলৰ এই এজেণ্ডাক লৈ পেলাই তেখেতসকলে আজি পলিটিক্স কৰিবলৈ চেষ্টা কৰিছে, যিটো নেকি ইয়াত কোনো জাগা নাই। কাৰণ ডিলিমিটেশ্যন প্ৰচেছটো অসমৰ সকলো ব্যক্তি, সকলো নাগৰিক, সকলো দল সংগঠনে বুজি পায়। আমাৰ বি টি আৰ অঞ্চলত আজি আমি ক'ব লাগিব যে আমি 15টাকৈ এছেম্বলি ছেগমেণ্ট পাবলৈ সক্ষম হৈছোঁ, আৰু সেই 15জন এম এল এ অনাগত দিনত আমাৰ অঞ্চলৰ পৰা জিকি যায় অসম এছেম্বলিত ডাঙৰ এটা ৰোল ল'ব পাৰিব আমাৰ অঞ্চলৰ উন্নয়নৰ কাৰণে। বৰ্তমানত আমাৰ যিখিনি এম এল এ জিকি গৈছে, আমাৰ ইউ পি পি এলৰ পৰা 7জন আৰু বিজেপিৰ পৰা 1জন, এই 8জন এম এল এ মিলি পেলাই আমাৰ অঞ্চলত বহুতখিনি উন্নয়নৰ কাম কৰি আছে, ৰাস্তা ঘাটৰ কাম কৰিছে, অংগনবাদী চেণ্টাৰৰ কাম কৰিছে, হেল্থৰ কাম কৰিছে, বিভিন্ন ছেক্টৰত তেখেতসকলে কাম কৰি আছে। আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজিৰ চৰকাৰখনে বহুত কাম কৰি আছে, কিন্তু আজি বিৰোধীয়ে ইয়াত যিবিলাক কথা মানে ক'ব বিচাৰিছে এইবিলাক কোনো বেচ থকা কথা নহয়, একদম বেচলেছ কথা। ডিলিমিটেশ্যনত আমি 15জন এম এল এ পোৱাটো আমাৰ কাৰণে খুব ডাঙৰ কথা, আমি সেইটো ৱেলকাম কৰিছোঁ। বেলেগ কথা যিটো তেখেতসকলে আজি ক'বলৈ বিচাৰিছে যে ওদালগুৰি এটা লোকসভা সমষ্টি লাগে, সেইটো সকলোকো লাগে, আমাকো লাগে। আৰু 6 ছিডিউলত কোৱাটাৰ মিনাছ হোৱাটো আমি বিচাৰিছিলোঁ, এম এল এ ছেগমেণ্টবিলাক যেনেকৈ হৈছে, ওদালগুৰি এম পি ছেগমেণ্টটো দুটা আমাৰ তাত হ'ব লাগে, ইয়াত কোনো এজন বি টি আৰ অঞ্চলৰ ৰাইজৰ হয়তো ডিমত নাই,
আমিও এইটো দাবী কৰিছোঁ, আমিও সেইটো কৈ আছোঁ চৰকাৰক, আমি কৈ আছোঁ ইলেকশ্যন কমিশ্যনক, এইটো ইলেকশ্যন কমিশ্যনে এইকাৰণে অহা 19-20 তাৰিখত হিয়াৰিঙত অহা কথা, আৰু 19 তাৰিখত মানে ছিক্স চেডিউল কাউঞ্চিল আইডাৰ 19 নহ'লে 20 আমি শুনিছোঁ ছিক্স চেডিউল কাউঞ্চিল এৰিয়াৰ বিভিন্ন অভাৱ অভিযোগবিলাক লৈ পেলাই আমাৰ লগত কথা পাতিব, ৰাইজৰ লগত কথা পাতিব, আৰু তেতিয়া আমি কথাবিলাক ইলেকশ্যন কমিশ্যনক আমি দিব পাৰিম। তো ইয়াৰ লগে লগে যিটো কৈছে তেখেতসকলে যে ওদালগুৰি যিটো সমষ্টিৰ নাম হ'ব লাগে এইটো দৰং হ'ব নালাগে, ওদালগুৰিটো আমাৰ ঐতিহাসিক, দৰংটো ঐতিহাসিক, এই কথাটো বিবেচনা কৰি পেলাই আজি অসমৰ কেবিনেটে ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ যে সিদ্ধান্ত লৈছে, আমিও আপীল কৰিছিলোঁ, আমিও অনুৰোধ কৰিছিলোঁ যে অসমৰ কেবিনেটৰ যিটো সিদ্ধান্ত লৈছে, মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু কেবিনেটক আমি ধন্যবাদ জনাইছোঁ, তেখেতসকলে প্ৰপ'জ কৰিছে যে সেইটো দৰঙৰ জেগাত ভৈৰৱকুণ্ড হ'ব লাগে। চ' ভৈৰৱকুণ্ডটো আমাৰ এটা ঐতিহাসিক স্থান, এইটো ট্ৰাইজেংচন হয়, সেইটো এটা পবিত্ৰ নাম হয়, ভৈৰৱকুণ্ডটো নাম কৰাটো আমি খুব আনন্দিত হৈছোঁ, এইটো আমি কৰিছোঁ। এট দি চেম টাইম আমাৰ গৱৰ্ণৰ আছিলে, এই ঘটনাটো আমাৰ পৰা আগতে খালোৱা হৈছে, কিন্তু পুনৰ আলোচনা পেলাই গৱৰ্ধনা নামটো কেবিনেটে ইতিমধ্যে মানাচ কৰিছে, আৰু মানাচটো এটা ৱৰ্ল্ড হেৰিটেজ হয়, এইটো ৱাইল্ড লাইফ চেঞ্চুৰী হয়, তো সেইটো আজি মানাচ যিটো ৰাখিছে এইটোও আমি ধন্যবাদ জনাইছোঁ কেবিনেটক। তো এতিয়া এই সময়ত যে যিটো তেখেতসকলে কৈছে যে এছ টি ছেগমেণ্টটো বাঢ়িব লাগে, কিবা এইটো কৰিব লাগে, আমিও বিচাৰিছোঁ, কিন্তু কথা হৈছে কি 2003 চনত যিটো চুক্তি কৰিলে, মানে যিটো 98 এমেণ্ডমেণ্ট কৰিলে, তাত আমাৰ যিখিনি এছ টি ছিট আছে আগৰ, এই ছিটখিনিৰ মানে ষ্টেটাছ কো মেইনটেইন কৰা বা সেইটো মেইনটেইন কৰাৰ কথাটোহে তেখেতসকলে চুক্তি কৰাৰ সময়ত কৈছিলে। আৰু সেইসময়ত ট'টেল এছ টি ছিট যিখিনি বাঢ়িছে এইটো বিভিন্ন অঞ্চলত ইয়াত মানে প্ৰপ'জেলত আমি দেখিবলৈ পাইছোঁ, কাৰণ অইন অইন জনগোষ্ঠী, ট্ৰাইবেল জনগোষ্ঠীবিলাকো এছ টি যিটো ৰিজাৰ্ভেশ্যনৰ বেনিফিট সেইটো তেখেতসকলে পাবলৈ গৈ আছে। ইলেকশ্যন কমিশ্যনক আপীল কৰিছোঁ যদি বি টি চি অঞ্চলত ছিটটো বাঢ়াব পাৰে সেইটো ভাল, 15টা ছিট হ'ল, ইয়াৰ ভিতৰত এছ টি ছিট যদি কেইটামান বাঢ়াব পাৰে সেইটো সকলোৰে কাৰণে ভাল, সেইটো আমি বিচাৰিছোঁ, কাৰণ ছিক্স চিডেল এৰিয়া। আদাৰৱাইজ যিটো প্ৰক্ৰিয়া আজি ইলেকশ্যন কমিশ্যনে লৈ আছে ইয়াত আমি সকলোৱে সহযোগ কৰি আছোঁ, বাট আমি ৰিকুৱেষ্ট কৰিছোঁ যে ইলেকশ্যন কমিশ্যনে ইয়াৰ ওপৰত আমাৰ ছিক্স চিডিল কাউঞ্চিল হিচাপে এটা কনচিডাৰেশ্যনটো ৰাখিব লাগে। এই ক্ষেত্ৰত মই আশা কৰোঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও নিশ্চয় নজৰ দিছে আমাৰ ছিটবিলাক খুব ভালকৈ কৰাৰ কাৰণে, যাতে অনাগত দিনত আমাৰ খিলঞ্জীয়া, আমাৰ জনজাতি সকলো ৰাইজে নিজৰ নিজৰ ৰিপ্ৰেজেণ্টেশ্যনটো উচিতভাৱে পাব পাৰে, ইয়াৰ কাৰণে নিশ্চয় উদ্যোগ লৈছে, সেইটো আমি বিচাৰিছোঁ। কিন্তু আজি যিখিনি কথা তেখেতসকলে আনাপ চানাপ কথাবিলাক বিৰোধীৰ নামত বিৰোধী কৰি আছে সেইটো কোনো বেচ নাই, আৰু এনেকুৱা হ'লে উন্নয়নৰ ক্ষেত্ৰত তেখেতসকলে একো চিন্তা নাই বুলি ক'ব লাগিব, আৰু তেনেকুৱা যদি স্বভাৱ ৰাখি থাকে আমি ক'ব লাগিব যে বি টি আৰ অঞ্চলৰ ৰাইজক লৈ পেলাই যিটো বিৰোধী পক্ষ তেখেতসকলৰ 1% কোনো চিন্তা নাই, কোনো তেনেকুৱা এজেণ্ডা নাই, সেইটোৱে আমি ভাবিব লাগিব। मोनसे गोजोनथाव खौरां 2023-24 सोलोंथाय बोसोरनि थाखाय 11-12 थाखोनि गोदानै मुं थिसननाय लानानै फैदों। बाक्सा जिल्लानि सालबारि बाजारनि साखाथियाव थानाय सेन्ट जेभियार्स इंलिश स्कुला देग्लाय बोसोरनिफ्राय सेन्ट जेभियार्स इंलिश स्कुलाव आर्ट्स आरो साइन्स आयदानि थाखाय गोदानै फरायसाफोरनि मुं थिसननाया दायो सोलिगासिनो। बे फरायसालियाव मुं थिसननाया बेसेन नाङै जागोन आरो डेभलपमेन्ट फिसा 1000, दानफ्रोमबो टिउसन फिसा 1500 रांखौ फरायसानिफ्राय लानाय जागोन। बेजों लोगोसेनो जायफोर फरायसाया मेट्रिकआव 90% बांसिन मोननाय आरो बिफिल कार्ड थानाय फरायसाया बेसेन नाङा जासेनो मुं थिसननो हागोन। बबेखानि 80%निफ्राय बांसिन नम्बर लानानै उथ्रिनाय आरो बिफिल कार्ड थानाय फरायसाफ्रा मुं थिसननायाव 50% फ्रि जागोन। बेबादिनो उननि जौखोन्दो लानानै उथ्रिसारनाय आरो बिफिल कार्ड थानाय फरायसाफोरनो रेहाय होनाय जादों। लोगोसे बे फरायसालियाव फरायसाफोरनि थाखाय हस्टेलनि खाबुबो दं। गोसो गोनां फरायसाफ्रा सेन्ट जेभियार्स इंलिश स्कुलाव 11-12 थाखोनि गोदानै मुं थिसननायनि बागै आबुं बाथ्राखौ मिथिनोब्ला नैबे मबाइल नम्बर 995442791 आव थोंजों सुलाद लानो हागोन।